मेरी धरती ते पैर भी ना पाना Send paratroopers. I repeat, send paratroopers. के जैसा बहादे 100 गिराएगा एक हिंदुस्तानी फौजी शेर है और शेर को की दड़ने है ललकारा बेमौत बनेगा दुश्मन जिसने पीछे से है मारा जब तक खून हम चखे नहीं बंदूक हमारी थके नहीं एक एक लाश गिराए बिना हम लौटे ना पिंड नमस्कार बंधुगल सर्वप्रथम जी अपने अलरेडी गम पाले भिडिओ चाई जे आज F.A.U.G लॉन्च हो गल और बहुते सके गेम प्लेओ दिले सो मोर गेम प्ले आहिबो काली भिडिओर कारण वेट करिबो काली मैं गेम प्ले दिम और केनेकुवा आछे गेमটো मैं कम आज समय नापालो हेकाने माने आज मैं गेम प्ले दिबो নোৱাৰিলো किन्तु आपलोके जेहेतु देखिसे कि प्ले स्टोर अलरेडी एवेलेबल हो गल तो जोने जोने गम नापाय तो ये भिडिओ चाই केने गम पाइसे तो जाओ प्ले स्टोर और PUBG जगत F.A.U.G इन्स्टल करि केने खेलक और जेहेतु आमार इंडियन है सो बुस्ट करक और एतियालके मोर डाउट जेहेतु मैं खुलिও নাই চোৱা তো মই ক'ব নোৱাৰো ইঞ্জিনিয়াৰ হসাকে কথা কৈছো মই ক'ব নোৱাৰো কি তাত বেটল ৰয়েল আছে নাই কিন্তু যিমান দূৰ আগৰ ইমানৰ পৰা ক'ব পাৰো যে তাত আগতে এতিয়া প্ৰথম বেটল ৰয়েল মডটো নিদিয়ে আপোনালোকে বেটল ৰয়েল মডটো পাব কিন্তু কেইদিনমান পিছত হেতু আহিব আপডেটত কিন্তু এতিয়া বৰ্তমান নাপায় এতিয়া আপোনালোকে FPS TPP মোডত খেলিব পাৰে যোনটো কিন্তু আপোনালোকৰ বেটল ৰয়েল মোড নাপায় হেতু কেইদিনমান পিছত পাব জম্বি মোড হ'ব লাগে আৰু ওয়েট কৰিব কালি ভিডিওটোৰ কাৰণে গেম প্লে যদি চাব মন আছে আপোনালোকৰ এই মৰমৰ TeckPorteR চেনেলটোত সো লেটস গেট টু নেক্সট পইণ্ট Blackview যোনটো এটা হংকং বেসড ৰাগেড ফোন স্মাৰ্টফোন কোম্পানী হয় যোনে ৰাগেড ফোন স্মাৰ্টফোন মানে আৰু ৰাগেড ফোন যদি আপোনালোকে গম নাই পোৱা মই কৰিছো ৰাগেড ফোন হেছাপ ফোন হৈছে যোন সবে আপোনালোকৰ স্পেক্স বা কেমেৰা হেছফালে ইমান স্পেক্ট্রাম দিকে নবনায় তাহাঁতৰ ফোন সবৰ মেইন কনসেপ্ট হয় কি তাহাঁতি ফোনটো ডিউৰেবিলিটি আৰু লং লাষ্টিং বনোৱা যোন সব ফোন মানে ব্ৰেক পইণ্ট বহুত কম থাকে তো তাহাঁতি লাষ্ট মান্থ এটা ফোন লঞ্চ কৰিলে হেতু হৈছে আপোনালোকৰ ডাইমেনসিটি 800 ৰ ওপৰত আছিল আৰু তাৰ মডেল নম্বৰ আছিল BL6000 Pro আৰু নেক্সট মান্থ এতিয়া অহা নেক্সট মান্থ বা তাৰ ইটো নেক্সট মান্থত যোনটো ফোন লঞ্চ কৰিব তাহাঁতি হেতুৰ মডেল নম্বৰ BL8000 হয় আৰু কেলে কৈছো আপোনালোকক কাৰণ হেতু ওয়াৰ্ল্ডছ ফাৰ্ষ্ট MediaTek Dimensity 1200 processor ওপৰত বেসড হ'ব যোনটো 6nm ফেব্ৰিকেশনৰ ওপৰত থাকে আৰু তাৰ বেকেক স্পেক্স তো ওলাই আহা নাই এতিয়ালৈকে অকল Dimensity 1200 টো ওপৰত থাকিব বুলি জানো প্ৰসেসৰ আৰু 12GB RAM থাকিব আৰু বেলেগ যদি আপডেট ওলাই থাকে আৰু আপোনালোকে যদি কিনিব মন যায় তো মই ডেসক্ৰিপচন বক্সত লিংক দি দিম আপোনালোকে চাই ল'ব OnePlus 9 series যোনটো লঞ্চ হ'ব আপোনালোকৰ অহা মাহ নহয় মাৰ্চ মাহত লঞ্চ হ'ব এতিয়া মাৰ্চৰ ষ্টাৰ্টিংত লঞ্চ হ'ব নে বাই এন্ড অফ মাৰ্চ লঞ্চ হ'ব হেতু ফিক্স নাই হ'ব কিন্তু মাৰ্চত লঞ্চ হ'ব হেতু কনফাৰ্ম আছে OnePlus 9 লাইনআপটোত তিনটা ফোন থাকিব OnePlus আগতে দুটা আছিল 9 আৰু 9 Pro তাৰছত T series লঞ্চ কৰে কিন্তু এতিয়া তিনটা ফোন লঞ্চ হ'ব OnePlus 9 Pro থাকিবই OnePlus mini বা OnePlus Lite বুলি এটা আহিব যেটো এবাৰ iPhone 12 ৰ মিনি সেগমেন্টৰ লঞ্চ কৰিলে বাকি ব্ৰ্যান্ডছৰ কেনেকৈ পিছত থাকিব তো যেনেকৈ এতিয়া প্ৰথম চাৰ্জাৰ অটৰালে এপলে লগালক Xiaomi Mi 11 অটৰাইলে চাৰ্জাৰ ঠিক তেনেকৈ এতিয়া OnePlusতো যদি চাৰ্জাৰ অটৰাই দিয়ে who knows কাৰণ তাহাঁতি মিনি নটৰাব পাৰে কাৰণ মিনিটো কপি কৰিছে তো হেতু কপি নকৰিব পাৰে বাৰু যি হওক নহওক আশা কৰিম কি বাকি ব্ৰ্যান্ডছবোৰ চাৰ্জাৰ নটৰাব যেনেকৈ Xiaomi অটৰালে বাৰু যি হওক নহওক তো তাত যোনটো এতিয়া ৰিমাৰ এটা ওলাই আছিল যে পেৰিস্কোপ লেন্স হ'ব OnePlus 9 Pro যোনটো মেইন কথা কৈ আছো মই কিন্তু পেৰিস্কোপ লেন্স নাহে কনফাৰ্ম হয় পেৰিস্কোপ লেন্স নাহে আৰু 9 আৰু 9 Pro আপোনালোকৰ Snapdragon 888 প্ৰসেসৰটো থাকিব কিন্তু লাইটত আকৌ 888 টো নাথাকে
কোৱালকম স্নেপড্ৰেগন 888 প্ৰচেছৰ যোনটো 9 আৰু 9 Pro থাকিব সেইটো লাইটটো নাথাকে লাইটটোত আপোনালোকৰ 5G হ'ব বাট 865 টো হ'ব এতিয়া 865 হয় নে 865 টো হয় ইমান কনফাৰ্ম নাই হোৱা বাট 865 হ'ব সেইটো কনফাৰ্ম আৰু মাৰ্চত তো লঞ্চ হ'বই আৰু কিমানো দিন আছে জানুৱাৰীটো গ'লে ফেব্ৰুৱাৰী মাৰ্চত গম পাই যাম ন আৰু পাৰিলে আনবক্সিং আনিম কিন্তু আপোনালোকৰ সাপোৰ্ট লাগিব হয় বহুত দিন মই নাছিলো কিন্তু আৰু নহয় মোৰ কিছুমান পাৰ্সোনাল প্ৰবলেম চলি আছিল সো আৰু নহয় সো লেটস গেট টু দ্য নেক্সট পইণ্ট সবটো আজি আহিছে আপোনালোকৰ Samsung ফালৰ পৰা Samsungৰ এটা Xcover বুলি সিৰিজ এটা আছে Xcover সিৰিজ এটা সেই সিৰিজটো নভাইব যে কোনো প্ৰিমিয়াম ফ্ল্যাগশিপ বা মিড ফ্ল্যাগশিপ বা একদম আল্ট্ৰা লেজেন্ডাৰী লেভেলৰ ফ্ল্যাগশিপ সিৰিজ হয় কোনো সিৰিজে হয় বাট সেই সিৰিজটো নহয় এটা আপোনালোকৰ rugged smartphone series হয় যোনে শুনিছে তো ই জানিবই যোনে নাই শুনা হিৰো প্ৰথম গম পাইছে যে Xcover এটা সিৰিজ আছে Samsungৰ যোন আপোনালোকৰ rugged smartphone সিৰিজটো হয় আৰু তাহাঁতৰ এটা নতুন ফোন যোন Xcover 5 যাৰ মডেল নম্বৰ ওলাইছে SMG 525F Geekbenchত লিষ্ট হৈ গ'ল আৰু যাৰ আপোনালোকৰ সিঙ্গেল আৰু মাল্টি স্কোৰ যদি মই ক'ব যাওঁ ওলাইছে আপোনালোকৰ সিঙ্গেল স্কোৰ মোৰ নিজৰে ক'বলৈ হাই লাগিছে সিঙ্গেল স্কোৰ ওলাইছে 182 আৰু মাল্টি স্কোৰ ওলাইছে 1148 হি আছে বহুত কম হয় সিঙ্গেল আৰু মাল্টি স্কোৰ কেলে কাৰণ ইয়াৰ যোনটো প্ৰচেছৰ ইউজ কৰা হৈছে সেইটো হৈছে আপোনালোকৰ এন্ট্ৰি লেভেলৰ তো Exynos 852 ইউজ কৰা হৈছে তো ইমান কম স্কোৰটো ওলাবই আৰু তাত আপোনালোকৰ 4GB RAM আৰু আউট অফ দ্য বক্স সাৰপ্ৰাইজিংলি Android 11 হ'ব বুলি ৰিমাৰ এতিয়ালৈকে আছে কিন্তু এই ফোনটো আমাৰ ভিতৰত কোনেও নেকিনে মই আনো কিন্তু আপডেট ইজ আপডেট আৰু আপোনালোকক কোৱাটো মোৰ কাম হয় সো কলো আপোনালোকৰ যদি এনেকুৱা ডেইলি আপডেট চাই থাকিব লাগে তেন্তে তলত ৰঙা সাবস্ক্ৰাইব বাটন আছে হেতু ক্লিক কৰি কিনাৰত বেল আইকন ওলাব তো হেতু অল কৰি দিয়ক আৰু সাবস্ক্ৰাইব কৰিব কেলে কৈছো আপোনালোকে গম পাব আৰু ভিডিওটো ভাল লাগিছে যদি এটা লাইক কৰিব আপোনালোকৰ লাইকস বহুত ইম্পৰ্টেন্ট আমাৰ কাৰণে প্লিজ লাইক কৰি দিব আৰু কমেন্ট বক্সত কমেন্ট কৰি দিব যে আপডেটস এনেকুৱা আপোনালোকে চাই থাকিব ভাল পায় নে আপোনালোকক কেনেকুৱা আৰু ভিডিওস লাগে নিউ টপিকস নিউ ৰিপৰ্ট কেনেকুৱা লাগে মোক প্লিজ কমেন্টত জনাব আৰু শেয়াৰ কৰিব নাপাহৰিব কাৰণ আপোনালোকৰ যিমান শেয়াৰ হ'ব আপোনালোকে যিমানে শেয়াৰ চেনেলটো শেয়াৰ কৰিব আপোনালোকৰ কাৰণে হিমানে ভাল কেলে কাৰণ এই উইকৰ ভিতৰতে আপোনালোকে গম পাব এটা নতুন সাৰপ্ৰাইজ আহি আছে আপোনালোকৰ কাৰণে সৰু হয় বাট সাৰপ্ৰাইজ সো আশা কৰোঁ আপোনালোকে মোৰ লগত জয়েন কৰিব আৰু যদি কোনোবা নতুন ভিউৱাৰ চাই আছে তো প্লিজ কাইন্ডলি সাবস্ক্ৰাইব দ্য চেনেল এণ্ড হিট দ্য বেল আইকন আৰু শ্বেয়াৰ কৰি দিব কাৰণ যিমান বেছি শ্বেয়াৰ হ'ব সিমান আপোনালোকৰ সাৰপ্ৰাইজ ডাঙৰ হৈ গৈ থাকিব সো আশা কৰি ভাল লাগিল আৰু বস ইমানখিনিয়ে কয় আজি আপোনালোকৰ এই ভিডিঅ'ৰ পৰা বিদায় ল'ব নমস্কাৰ